Hello everyone, Ami Asu Itia Salzburg, Chikon Hose, Austria, fourth largest city. Econ Dekiyose, Salzburg or Nodi, Econokoi, Salzak Nodi, Tar Ruipale, Salzburg Konase, Nodi Kon Majere, Salzburg or Otto Hose, Salt Castle, Kanyate Bubu, Salt Minase, Aruagote, Yat Salt or Bebohai Hussil. তার উপরটো নাম আর ইয়া সাবলগে বহুত জায়গা আছে আর সবকে ধুনিয়া কথা হইছে যে সালসবুর্গখন জার্মানির একদম বর্ডার আর এখানে সারিউ ফালে ইস্টার্ন আল্প মাউন্টেনস আছে আপোনালোক দেখাও ইতিয়া ইউরোপৰ ফুটব্রিজ সমূহত লাভলক দেখাটো তেনেই সাধারণ কথা আর সালসবুর্গত তেনে এখন ব্রিজৰ নাম হইছে মাকার্টস্টেগ ব্রিজ এইটো হৈছে ডান্স মাষ্টাৰ্ছ হাউচ য'ত মোজাৰ্ট 17 বছৰ বয়সৰ প্ৰায় 31 বছৰ বয়সলৈ বসবাস কৰিছিল তাৰপিছত আমি গলো মিৰাবেল পেলেচ যিটো 1606 চনত সজা হৈছিল এই পেলেচ ইয়াৰ ফুলনিৰে হৈতে এক সাংস্কৃতিক ঐতিহ্য বুলি ধৰা হয় আৰু ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ চাইটত অন্তৰ্ভুক্ত মিৰাবেল পেলেচত হলিউডৰ এখন চলচ্চিত্ৰ চাউণ্ড অফ মিউজিকৰো শ্বুটিং হৈছিল তাৰপিছত আমি গলো বিখ্যাত ৱেষ্টাৰ্ণ মিউজিক কম্প'জাৰ মোজাৰ্টৰ সেই সময়ৰ বাসগৃহ চাবলৈ 1756 চনৰ 27 জানুৱাৰীত মোজাৰ্টৰ এই গৃহতে জন্ম হয় পিছলৈ এইটো মিউজিয়ামৰ ৰূপত পৰিৱৰ্তন হোৱাত পৰ্যটকৰ আকৰ্ষণীয় স্থান হৈ পৰিল অষ্ট্ৰিয়াত পৰ্যটকক ঘোঁৰাগাড়ীত ফুৰোৱাৰ এটা পৰম্পৰা আছে এইটো হৈছে ছালজবুৰ্গৰ কেথেড্ৰেল এই কেথেড্ৰেল 17 শতিকাৰ ৰোমৰ বৰুক কেথলিক আৰ্চ ডিঅ'চিছৰ অধীনস্থ তাৰপিছত আমি গলো হোহেনছালজবুৰ্গ যিটো মধ্যযুগৰ এক বৃহৎ দুৰ্গ আৰু ছালজবুৰ্গ চহৰত অৱস্থিত ফেষ্টানছবুৰ্গ পৰ্বতৰ ওপৰত প্ৰায় 550 মিটাৰ সজা এই গড়টো পৰৱৰ্তী সময়ত নানা কাৰণত বিভিন্ন ধৰণে গঢ় দি যাওঁতে বৰ্তমানৰ ৰূপ পালেহি এই দুৰ্গ 250 মিটাৰ দীঘল আৰু 150 মিটাৰ বহল আৰু ই মধ্যযুগৰ ইউৰোপৰ বৃহৎ দুৰ্গসমূহৰ অন্যতম হোহেনছালজবুৰ্গৰ ওপৰৰ পৰা গোটেই চহৰখনৰ সুন্দৰ দৃশ্য উপভোগ কৰিব পাৰি এইটো হৈছে উনটেছবুৰ্গ পৰ্বত যাৰ পিছফালে জাৰ্মানী অৱস্থিত এই পৰ্বতে জাৰ্মানী আৰু ছালজবুৰ্গৰ মাজত বৰ্ডাৰৰ কাম কৰে এইটো হৈছে পিটাৰ্ছফ্ৰাইডহফ যিটো খ্ৰীষ্টানসকলৰ ঐতিহাসিক কবৰস্থান